পুনৰ নতুন এটা ভিডিঅ' হৈতে মোৰ মাইনা চেনেলৰ সকলোকে স্বাগতম জনাইছোঁ। আজি মই লৈছোঁ সুতুলি পিঠা, একদম দোকানৰ দৰে পাৰফেক্ট। ইয়াত মই আধা কেজি ময়দা লৈছোঁ আৰু আধা কেজি ময়দাত মই অকণমান নিমখ আৰু অকণমান চ'ডা ব্যৱহাৰ কৰিছোঁ। চ'ডাটো জানি যেন অকণমান দিব আৰু বেছি নিদিব, যেনেকৈ নিমখ দিয়ে। আৰু ইয়াত মই দিম ৰিফাইণ্ড, আৰু ৰিফাইণ্ড মই ধৰি লওক আধা কেজি হেৰিয়ত 50 গ্ৰাম ৰিফাইণ্ড দিম। আৰু আপোনালোকৰ ভিডিঅ'টো সেইফালে চাব, তেতিয়াহে গম পাব কেনে কিকেইটা ধৰি লওক ফ'ল' কৰিব লাগে। আৰু আপোনালোকে যোনখিনি ধৰি লওক ময়দা ল'ব সেইখিনি ভালদৰে আপোনালোকে আৰু ৰিফাইণ্ডখিনিতে মুঠি ল'ব, তাৰপিছতে আপোনালোকে পানী ব্যৱহাৰ কৰিব। আৰু চাওকচোন মই যোনখিনি ধৰি লওক ৰিফাইণ্ড লৈছোঁ তাত থকাকণ মই ধুনীয়াকৈ বাতিটো ময়দাকণ দি পেলাই লৈ লৈছোঁ। আৰু যোনখিনি মোৰ ময়দা আছিলে সেইখিনি অকণমান লাডু নিচিনা হ'ব, তাৰপিছতে মই ইয়াত পানী ব্যৱহাৰ কৰিম। চাই থকাৰ ভিডিঅ'টো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। শেষত 5-10 মিনিট এনেকৈ ভালদৰে মুঠি ল'ব, যেতিয়া লেঠা লেঠা হ'ব, মানে মুঠি দিলে আটা লাডু নিচিনা হ'ব, তেতিয়া আপোনালোকে ইয়াত পানী ব্যৱহাৰ কৰিব। আৰু চাওকচোন ইমান ধুনীয়াকৈ মই, আৰু মই ইয়াখিনি লৈছোঁ গৰম পানী আৰু উতলা গৰম পানী লৈছোঁ এয়া, আৰু মুঠি ল'ম। মানে একদম টাইটো কৰিব লাগে, একদম ঢিলাও কৰিব লাগে, মিডিয়াম চাইজত থাকিব। আৰু দেখুৱাই থাকিম ভিডিঅ'টো শেষলৈকে, শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। একদম সহজ পদ্ধতিৰে বনাবলৈ শিকাই দিম। আৰু ঘৰতে ধৰি লওক দোকানলৈ পাফে সুতুলি পিঠা বনাই খাব পাৰিব। এয়া ফাইনেলি মই মুঠি পেলাই ৰেডি কৰি ল'লোঁ। এয়া চাওকচোন ধুনীয়া চৰ্ট কৰিছোঁ আৰু এতিয়া মই এইটো 10-15 মিনিট দি দিম, তাৰপিছত মই দেখাম কেনেকৈ বনাওঁ। আৰু মই এইফালে দৌটো বনাই হৈ গ'ল। আৰু এইফালে মই ভাজি লৈছিলোঁ চুজি। চুজিখিনি মই যেতিয়ালৈকে কেঁচা গোন্ধটো নাযায় তেতিয়ালৈকে ঘিউ লগত ভাজি আছিলোঁ। ভজাৰ পিছত মই ইয়াত দি দিলোঁ ডাঠ নাৰিকল আৰু চেনি। ডাঠ নাৰিকলৰ নিদি আপোনালোকে ধৰি লওক কেঁচা নাৰিকলো দিব পাৰে। কেঁচা নাৰিকল দিলে আপোনালোকে ভাজি ল'ব, নহ'লে বেছিদিন থ'ব নোৱাৰিব। আৰু ডাঠ নাৰিকল দিলে আপোনালোকে মাজুৰি ৰাখিব পাৰিব। আৰু মই প্ৰথমে এইখিনি দৌৰখিনি গোটেইখিনি সৰু সৰুকৈ লাডু বনাই ল'লোঁ। তাৰপিছত মই বেলি লৈছোঁ এখন, আৰু ইয়াত আপোনালোকে আটা বা ময়দা ব্যৱহাৰ নকৰিব বেলিবৰ সময়ত। আৰু চাই থাকক, আৰু এনেকুৱা এটা মই হেৰিয়ত লৈ লৈছোঁ, লৈ পেলাই এতিয়া মই দি যাম। আৰু এচামুচ দিম প্ৰথমে দি মই আপোনালোকক এটা দেখুৱাইছোঁ। আৰু হাতেদিও বনাব পাৰি, মোৰ এইটো ফাৰ্মাৰ আছিলে তাতে মই বনাই দিছোঁ, আজি দেখুৱাইছোঁ আপোনালোকক। আৰু একদম সহজ আৰু খাবলৈ বহুতো টেষ্টি হয় দোকানৰ দৰে, এবাৰ ট্ৰাই কৰিবচোন। আৰু এয়া বনাই আছোঁ, আকৌ এটা দেখুৱাইছোঁ এইফালে চব ইমান ধুনীয়াকৈ থৈ লৈছোঁ। আৰু এইখিনি মই 2-3 ঘণ্টা এনেকৈ ৰাখি দিম, তাৰপিছত মই ফ্ৰাই কৰিম আৰু দেখুৱাই থাকিম। আৰু চাওকচোন কিমান ধুনীয়াকৈ ভজা লৈছোঁ, দেখিবলৈ কিবা এটা ভাল লাগিছে। আকৌ নেক্সট আৰু এটা দেখুৱাওঁ কেনেকৈ বনাই। এইফালে দিছে দি পেলাই ফাৰ্মাৰখিনিলৈ হাতেৰেও কৰিব পাৰি, মই ফাৰ্মাৰখনতে বনাইছোঁ। আৰু সুতুলি পিঠাকেইটা যেতিয়া বনাব এনেকৈ আপোনালোকে 3-4 ঘণ্টা মানে বেলি পেলাই ৰাখি থ'ব, তেতিয়া আপোনালোকৰ দোকানত হৈ পাৰফেক্ট হ'ব। আৰু তেলো আপোনালোকে ধৰি লওক যোনখিনি যেনেকৈ দোকানৰ নিচিনা হয় তেনেকৈ হ'ব। আৰু মই এনেকৈ বেলি 3-4 ঘণ্টা ৰাখোঁ, তাৰপিছতে বনাওঁ। আৰু এইফালে এটা কেনেকৈ বনাইছোঁ চাই থাককচোন। আৰু এইফালে মই জুইতে কেৰাহীখন পাতি এতিয়া ৰিফাইণ্ড দি দিছোঁ, অকণমান ৰিফাইণ্ড সৰহকৈ দিব লাগিব। আৰু চাই থাককচোন, ৰিফাইণ্ডখিনি গৰম হোৱাৰ পিছত মই সুতুলি পিঠাকেইটা এটা এটাকৈ দি দিম। আৰু কেৰাহীখন যিমান দামৰ সিমানখিনি আপোনালোকে ধৰি লওক তাত দিব, মই 5-6টামান ইয়াত ব্যৱহাৰ কৰিম। অঁ
6টা মান দিয়া পিছত লাহে লাহে পালটি কৰি দিছো আৰু তেলখিনি কম হ'ব লাগিব তেতিয়া এই পিঠাখিনি খাবলে ভাল হয় আৰু মোৰ টিপছত যদি আপোনালোকে বনাই মাজি ৰাখিব পাৰিব আৰু মোৰ হোটেল পিঠাটো ৰেডি হৈ আছে এইখিনি মই কাঢ়ি লৈছো আৰু আপোনালোকে যোনখন বাচন বাচন ঢোলৰ তলত বাটৰ গছ দিলে মানে তেলখিনি কমি যাব আৰু দোকানলৈ আপোনালোকক